সকলোকে ৰঙালী বিহুৰ হিয়াভৰা মৰম যাচিলোঁ। এয়া গৰু বিহুৰ দিনাখনি ৰাতিপুৱাই মায়ে চাটৰ বস্তু কাটিছে অকণমান, কাৰণ আমাৰ একেবাৰে অকণমানি পোৱালি এটা আছে, গৰু পোৱালি এটা এটাই আছে মাত্ৰ, সেইটো কাৰণে অকণমানিকে এয়া নিয়মটো কৰিছে আৰু। এতিয়া আমাৰ চব কৰি মেলি হ'ল, তাৰপিছত আমি খাব লৈছোঁ এতিয়া বিহুৰ জলপান। এতিয়া আমাৰ ঘৰত আহিছে এয়া গাঁৱৰে অকণমানি পোৱালিখিনিয়ে হুঁচৰি গাবলৈ। Mm-hmm.